মোৰ কেৰেক্টাৰটো শংকৰ আৰু প্ৰথমবাৰ আৰু দ্বিতীয়বাৰ মই বাগানীয়া চৰিত্ৰত অভিনয় কৰিছোঁ। আগতে এখন মই কৰিছিলোঁ আমাৰ কাজুদাৰ দুটা কি সাত নম্বৰ তাত কৰিছিলোঁ, ইয়াত কৰিছোঁ। ইয়াত খালি অলপ বেলেগ আৰু, ইয়াত আধা নহয়, 30% ইয়াত, বাকীখিনি লণ্ডনত শ্বুটিং। চিনেমাখন চালে গম পাব আৰু গোটেই টীম লণ্ডনৰ টীম, মুম্বাইৰ টীম আছে, অসমৰ টীম আছে, কেলকাতাৰ টীমো আছে, চবে কষ্ট কৰিছে। চ' ভাল হ'ব বুলি ভাবিছোঁ আৰু ইতিমধ্যে মই যিহেতু মই গোটেই চিনেমাখনত আছোঁৱেই, চ' যিখিনি চাইছোঁ ভাল লাগিছে, মোৰ ভাল লাগিছে, চবৰে ভাল লাগিছে। কেৰেক্টাৰটো চেলেঞ্জিং নেকি জুবিন গাৰ্গৰ কাৰণে? মই সদায় তেনেকুৱা, মই প্ৰত্যেকখন চিনেমা মই বেলেগ কেৰেক্টাৰ কৰোঁ, মই একেধৰণৰ কেৰেক্টাৰ নকৰোঁ। চ' এইখনো বেলেগ আৰু নতুন নতুন আৰ্টিষ্টৰ লগত কাম কৰিবলৈ সুবিধা পাইছোঁ। আমাৰ সিদ্ধাৰ্থ আছে, আমাৰ বেহৰবাৰীত, সেই নামটো মই নকওঁ, বেয়া পাওঁ নামটো, সেইটো পৰা মই ওলাই আহিবলৈ কৈছিলোঁ তাক। ধ্যানী আছে আমাৰ নতুন এক্ট্ৰেছ, আৰু উৰ্মিলাৰ লগত প্ৰথম কাম কৰিছোঁ, খুব ভাল লাগিল। চবে চিকাৰ চাব, 20 ছেপ্টেম্বৰ ৰিলিজ। আৰু এখন ধুনীয়া চিনেমা, অলপ বেলেগ ধৰণৰ, অসমৰ পটভূমিৰ পৰা গৈ লণ্ডন পোৱাৰ কাহিনীবোৰ, কাহিনীটো সেইটো চিনেমাখন চালে গম পাব, এতিয়া কৰিম দিয়ক, কাহিনী আছে, নহ'লে এনেই অসমৰ পৰা গৈ লণ্ডন নাপায়গৈ, চাবাগানৰ পৰা। চ' ভাল কাহিনী আছে, অম্বৰীশত চবে অন্তৰিক্ষ সেইটো কৰিছে, আদিলাও আছে, ধুনীয়া চিনেমা, চবে চাব। আৰু আজি 20 ছেপ্টেম্বৰ গীতটো বৰ ধুনীয়া, গীত এটা মুকলি কৰা হ'ল। চিনেমাখন বেছি গান নাই, দুটাই গান, এটা ঝুমুৰ আছে, এটা এইটো গান আছে। ইয়াৰ পিছত চাগে ঝুমুৰটো আমি ৰিলিজ কৰোঁ, ঝুমুৰটো কাম চলি আছে। আৰু সেইটো গানতো প্ৰায় 250-300 ল'ৰা ছোৱালীয়ে নাচিছে তাত। চ' আমাৰ 2-3 দিনমান লাগিছে তাত, এটাই পটভূমি বাৰু। খালি এইটো গানত আজি যিটো গান ৰিলিজ কৰিলোঁ আমাৰ, এইটো সেইটো আমাৰ টাইম লাগিছে, আমাৰ 7-8 দিন লাগিছে। সেইটো আমি কৰিছোঁ একেটা জেগাত কাৰণে আমাৰ সোনকালে হৈছে। খালি বহুত ল'ৰা ছোৱালী নাচিছে, একেলগে চাই ভাল পাব হলত। সকলোৱে আহক, চিকাৰ চাওঁ। জুবিন গাৰ্গেনো কি চিকাৰ কৰিলে লণ্ডনত 20 ছেপ্টেম্বৰত গম পাব। সেইটো মই একজেক্টলি গোটেই প্ৰমোশ্যনখিনি মই নাজানো, মই আজিহে গোটেইবিলাকক লগ পাইছোঁ। কিন্তু প্ৰমোশ্যন যিটো ষ্ট্ৰেটেজি, সেইটো মই মিছন চাইনা ষ্টাৰ্ট কৰিছিলোঁ, যে অসমৰ বাহিৰতো ৰিলিজ কৰা বা ইণ্ডিয়া বাহিৰত ৰিলিজ কৰা, সেইটো আমি ডক্টৰ বেজবৰুৱালৈকে কৰিছোঁ, ইয়াতো কৰোঁ। আৰু আপোনাৰ যিহেতু চিকাৰ শেষ হ'ল, তাৰপাছত আপোনাৰ ৰৈ বিনালয় বুলি এখন আছিলে, আৰু মানে আপোনাৰ ৰৈ বিনালয় মোৰ স্ক্ৰিপ্টিং চলি আছে, মই 12 ডিচেম্বৰ মানত ষ্টাৰ্ট কৰিম শ্বুটিং। আৰু মই সদায় ঠাণ্ডাকালি শ্বুটিং কৰি ভাল পাওঁ, গৰমকালি দিগদাৰ হয়। চ' 12 ডিচেম্বৰ ষ্টাৰ্ট কৰিম, তো অহা বছৰ মানে সেইখন একান্তই নিজৰ, আপোনাৰ নিজৰ প্ৰডাক্ট, সেইখন একদম নিজৰ প্ৰডাকশ্যন, নিজৰ ডিৰেকশ্যন বুলি ক'ব লাগিব, যদিও ৰাজভূঞা আছে, ষ্টৰী স্ক্ৰিপ্টে গোটেইখিনি মই মোৰে, আৰু গোটেই বহুত পুৰণা ষ্টৰীবোৰ নতুনকৈ কৰিছোঁ এটা, আৰু কমপ্লিটলি মিউজিকেল ছবি এখন, অসমত একদম মিউজিকেল ছবি কোনেও কৰা নাই, অকল মিউজিক লৈ পেলাই, একশ্যন থাকে, কিবা থাকে, এইখন সেইবিলাক নাই, মিউজিক আছে, গান আছে, নীলাকাশে এক্টিং কৰিব, আশ্চৰ্য এক্টিং কৰিব, মই আছোঁ, নতুন ছোৱালী এজনী আছে মোৰ বুলি। চ' সেইখন এখন বেলেগ চিনেমা হ'ব, আৰু প্ৰত্যেকখন চিনেমা বেলেগ কৰিবলৈ মন যায় কথাটো সেইটো। চ' প্ৰত্যেকখন চিনেমা বেলেগ বেলেগ চিনেমা দিম ৰাইজক, চাই থাকিব মোক, মোৰ চিনেমাক, মোৰ সৃষ্টিক আৰু মোৰ মৰমক। সেই এক্সপেক্টেশ্যন পইণ্ট অফ ভিউ, আমিতো ইউনো মানুহৰ কাৰণে ফিল্মটো বনাইছোঁ, আমাৰ কাৰণে আৰ্টস এণ্ড এণ্টাৰটেইনমেণ্ট ইজ কামছ ফাৰ্ষ্ট ফ্ৰম এভৰিথিং, এনেকুৱা চিন্তা নকৰিলে ফিল্ম বনাব নোৱাৰি। চ' ফাৰ্ষ্ট অফ অল বিকজ মই টেকনিচিয়ান, আৰু আমাৰ দেৱুদাৰ লগত যি সূত্ৰে আমি মানে উই কেম একৰছ, উই কেম এজ টেকনিচিয়ান, চ' আমাৰ কাৰণে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট যিটো আমি মানুহৰ কাৰণে বনাই আছোঁ, পিপল কেন চি চামথিং নিউ, আৰু এইটো এটা উদ্দেশ্য কৰি আমি ফিল্মটো বনাইছোঁ। চ' আই এম হোপিং দেট পিপল উইল লাইক, আৰু আমাৰ টেকন'লজিকেল পইণ্ট অফ ভিউ দি আমাৰ ফিল্মবিলাকক মানুহ কয় যে অসমীয়া ফিল্ম বনাইছে, আজি আজি
অসমীয়া ফিল্মৰ ইণ্ডিয়ান লেণ্ডস্কেপ আৰু ইণ্টাৰনেশ্যনেল লেণ্ডস্কেপত দেৰ ইজ ভেৰি লিটল পজিশ্যন উইচ ইজ ইট ইজ নট গেইনিং দেট মোমেণ্টাম এইটোৰ কাৰণে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট নট ফৰ মি অনলি আৰু বেলেগ প্ৰডিউচাৰ্ছবিলাকো আহিব লাগে হেল্প কৰিব লাগে ইণ্ডাষ্ট্ৰিটোক গ্ৰ' কৰিব ইণ্ডাষ্ট্ৰি গ্ৰ' কৰিলে খালি আমাৰ টেকনিচিয়ানছৰ হেল্প নহয় আপোনাৰো হেল্প হয় সবকেইটাৰ মানুহৰ হেল্প হয় বিকজ ইউ ন' ইটছ অলছ' ইণ্ডাষ্ট্ৰি ইটছ এমপ্লয়মেণ্ট এইটোৰ পিছত বহুতকেইটা কথা আছে চ' চব ইজ এভৰিথিং ইজ কো-ৰিলেটেড চ' উই আৰ ট্ৰাইং টু টেষ্ট দ্য ৱাটাৰ উই হেভ ট্ৰাই টু গিভ এ প্ৰেজেণ্টেশ্যন মানুহে ভাল পালে আৰু হ'ব এনেকুৱা ৰাইজে আমি চেষ্টা কৰিছোঁ এখন কমাৰ্চিয়েল চিনেমা ভাল চিনেমা এখন দিবলৈ আমি যিমানখিনি পাৰোঁ এখন একশ্যন ধৰ্মী এনেকুৱা এখন চিনেমা এখন হেৰি কৰিবলৈ চেষ্টা কৰিছোঁ অসমৰ বা বাগানৰ পৰা গৈ আমি ষ্টৰি আমি লণ্ডনলৈকে আগবঢ়াই নিছোঁ এতিয়া এখন ভাল ছবি হ'ব বুলি আশা কৰোঁ আৰু দৰ্শকে আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ।